পাঠকৰ কবিতা দেউতা পাঠ ৰাজকুমাৰ। দেউতাও দেউতা, তোৰ বাৰু মনত আছেনে পূজা চাবলৈ পইচা নথকাত তই যে আহি মোক হাতত 2 টকা গুজি দিছিলি? মই কিৰিলি পাৰি উঠিছিলোঁ। পঢ়া টেবুলত মন দিবলৈ তই যে মোক চানা আনি দিছিলি। তোৰ অদম্য সাহসেৰে মোৰ বুকুত গুজি দিছিলি সেই কুঁহিপাত। মই কিবা এটা নৰিয়াত পৰিলে মা আৰু তই বুকুচাত উঠাই লৈ ফুৰিছিলি। ওৰে ৰাতি উজাগৰে কটাইছিলি। তোৰ মনত আছেনে দেউতা, তই যে হাতত হাত ধৰি খোজকাঢ়িবলৈ শিকাইছিলি, লিখিবলৈ শিকাইছিলি? দেউতা, তোৰ মনত আছেনে? দেউতা, তোৰ কাৰণে আজি মই পৃথিৱী দেখিলোঁ। বৰ সুখী মই, সুখী মানুহ। সেই পুৰণি ফটা জেপত বিশ্বাসৰ টোপোলাটো লৈ আৰু কিমান ফুৰিবি? দেউতা চা, মই আজি ডাঙৰ মানুহ একমাত্ৰ তোৰ বাবে মই আজিৰ এই অৱস্থাত আছোঁ। মই এটা ডাঙৰ চাকৰিয়াল। দেউতা, মই এতিয়াও তোৰ ল'ৰা বুলি বুকু ফুলাই কওঁ, তই হ'ব পাৰ নিৰীহ কৃষক। তই মোৰ চিৰপূজনীয় দেউতা। হেঁপাহৰ সেই মোনাটোত এতিয়া মৰম আশীৰ্বাদ ভৰাই দে আৰু চকুলোবোৰ জীপাল কৰ সুখত। তোৰ এই ব্যক্তিত্ব মই সদায় বুকুত বান্ধি ৰাখিম। দেউতা, মোক অলপ পইচা লাগে দেচোন। প্ৰথমে ৰঙা চকু, তাৰপাছত দেউতা, হাজাৰ দুখৰ মাজতো আমাক সুখৰ ভাত এগৰা খুৱাইছিলি তয়ে দেউতা, মৰমৰ দেউতা, শ্ৰদ্ধাৰ দেউতা। দেউতা তই মোৰ বাবে স্বৰ্গ। তোৰ অসীম ত্যাগৰ ৰশ্মিত জোনাক হৈ উঠিল মোৰ পৃথিৱীখন। তোৰ মৰমৰ পোহৰে পোহৰাই তোলে দেউতা। তই সেইজন যি সন্তানৰ সুখ আৰু শান্তিৰ বাবে, এটা সন্তানৰ হাঁহিৰ বাবে, নিজ সন্তানৰ হাঁহিৰ বাবে তোৰ চকুত চকুলো আহিলেও তই দিনে ৰাতিয়ে কষ্ট কৰি এসাঁজ সুখৰ ভাত খুৱাইছিলি। এটা চোলা চুৰিয়া পিন্ধি আমাক 9 সাজ এযোৰ দিছিলি। হাজাৰ ধুমুহা মূৰ পাতি লৈছিলি, অথচ আমাক অনুভৱ কৰিব দিয়া নাছিলি। তই মোৰ দেউতা, মোৰ পূজনীয় দেউতা। যাৰ দেউতা আছে সেইজন সন্তান কেতিয়াও বিপদত নপৰে, লাগিলে হাজাৰ ধুমুহা হওক। দেউতা এনে এজন মানুহ যি সন্তানৰ বাবে হাজাৰ ধুমুহা বুকু পাতি ল'ব পাৰে, মূৰ পাতি ল'ব পাৰে। হাজাৰ প্ৰখৰ ৰ'দ, হাজাৰ দুখৰ বৰষুণ সহ্য কৰিব পাৰে। তেওঁইতো দেউতা। কিন্তু আজিৰ যুগ সলনি হ'ল দেউতা। আজিৰ যুগৰ সন্তানে মাক দেউতাকক চিনি নাপায়। বৃদ্ধকালত এৰি দিয়ে বৃদ্ধাশ্ৰমত অথবা ৰাজপথত তিলকৈ মৰিবলৈ। বৰ দুখ লাগে দেউতা, বৰ দুখ লাগে। দেউতা, তোৰ কপালৰ কেঁচা ঘামৰ মূল্য মই কিদৰে খুজিম? মই তোক কিহেৰে পুজিম? দেউতা তই মোৰ চেনেহৰ দেউতা। সুখে দুখে বিপদে আপদে তই মোৰ মৰমৰ দেউতা। দেউতা তই মোৰ পূজনীয় দেউতা।